Namaskar. মই হেউজি শর্মা আজি আপোনালোকৰ আগত আলোচনা কৰিব খোজা বিষয়টো হৈছে পঠন কাৰ্য শিকোৱাৰ পদ্ধতি নীৰৱ পঠন হৰপ পঠন আৰু দুয়োটাৰ মাজৰ পার্থক্য পঠন মানে হৈছে পঢ়া কাৰ্য ই ভাষা হৰণৰ এক উত্তম মাধ্যম মাতৃভাষা দ্বিতীয় ভাষা বিদেশী ভাষা যিকোনো ধৰণৰ ভাষা আহৰণত পঠনে সহায় কৰে কাৰণ ই লিখক আৰু পঢ়ুৱৈৰ মাজত এক সংযোগ সাধন কৰে যেতিয়া লিখক এজনে কিবা এটা বিষয় লিখে আৰু সেই বিষয়টোৰ ওপৰত পঢ়ুৱৈ এজনে পঢ়ে বা ছাত্ৰ-ছাত্ৰীয়ে পঢ়িয়ায় তেতিয়া তাৰ মাজেৰে লিখকৰ মনৰ ভাৱ তেওঁৰ মাজলৈ সঞ্চাৰিত হয় আৰু ফলস্বৰূপে দুয়োজনৰ মাজত এক যোগাযোগ স্থাপিত হয় পঠনে বিভিন্ন বিষয়ৰ জ্ঞান অৰ্জন কৰাত সহায় কৰে পঢ়া বিষয় বিভিন্ন ধৰণৰ হ'ব পাৰে হি বিভিন্ন ধৰণৰ তথ্য আহৰণত সহায় কৰিব পাৰে নতুবা গল্প উপন্যাস বা কবিতা আদিৰ মাধ্যমেৰে কল্পনাশীলতা বৃদ্ধি কৰিব পাৰে দেশ বিদেশৰ খা খবৰ দিব পাৰে বা আন বেলেগ ধৰণৰ বৈজ্ঞানিক অৱদান হওক চিকিৎসাবিদ্যাৰ ক্ষেত্ৰত হওক মনোৰোগৰ ক্ষেত্ৰত হওক অথবা ল'ৰা ছোৱালী প্ৰতিপালনৰ ভূমিকাই হওক সেই সকলোবোৰৰ ক্ষেত্ৰত পঠনে জ্ঞান অৰ্জন কৰাত সহায় কৰে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে পঠন ভাষা আহৰণৰ ক্ষেত্ৰত এক উত্তম আহিলা কাৰণ পঠনৰ মাজেৰে ছাত্ৰ ছাত্ৰীয়ে বহু ন ন তথ্যৰ সম্ভেদ পায় কেনেদৰে উচ্চাৰণ কৰিব লাগে সেয়া জানে কেনেধৰণে বাক্যবোৰ প্ৰয়োগ কৰিব লাগে তাক জানে আৰু অৰ্থ কেনেদৰে প্ৰকাশ পায় সেইটোও জানে গতিকে পঠন সকলো ব্যক্তিৰ ক্ষেত্ৰত বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে অতি গুৰুত্বপূৰ্ণ ই এক জটিল বোধ শক্তিৰ ওপৰত নিৰ্ভৰশীল প্ৰক্ৰিয়া পঠন হৈছে এবিধ জটিল প্ৰক্ৰিয়া কাৰণ ই মানুহৰ বোধন ক্ষমতা অৰ্থাৎ বুজাৰ ক্ষমতাৰ ওপৰত নিৰ্ভৰশীল যিকোনো ব্যক্তিয়ে সৰু ল'ৰা ছোৱালী হওক বা প্ৰাপ্তবয়স্কই হওক কিবা এটা কথা যদি বুজি নাপায় পঢ়োঁতে যদি তাৰ অৰ্থ উলিয়াব নোৱাৰে তেনেহ'লে তাৰ পুনৰ উৎপাদন কৰোঁতে অসুবিধাৰ সন্মুখীন হয় পঠনত বহু ধৰণৰ স্তৰৰ মাজেৰে এই বুজাৰ ক্ষমতাটোৱে মগজুৱে আহৰণ কৰে প্ৰথমতে চকুৰে দেখা পোৱা যায় চকুৰে দেখা পোৱাৰ পিছত সেই বস্তুখিনি চিনি পোৱা যায় আখৰখিনি যেতিয়া আখৰ এটা পঢ়িব শব্দ এটা পঢ়িব তাত থকা প্ৰতিটো আখৰ পঢ়াৰ লগে লগে মগজুৱে তাৰ অৰ্থটো উলিয়াব খোজে যেতিয়া সেইটো মগজুত সঞ্চিত হয় তেতিয়া লগে লগে মগজু এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আৰু তাৰ সঁহাৰিত তেতিয়া মানুহজনে ব্যক্তিজনে বা ছাত্ৰ ছাত্ৰীয়ে তাৰ অৰ্থটো উলিয়াব পাৰে আৰু অৰ্থ উলিয়াব পাৰিলেহে পঢ়া কাৰ্য বা পঠন কাৰ্য সফল হয় আৰু সেইকাৰণে এটা জটিল প্ৰক্ৰিয়া কাৰণ ইয়াত স্তৰ থাকে কিছুমান আৰু লগতে ই মানুহৰ বুজাৰ ক্ষমতাৰ ওপৰত নিৰ্ভৰ কৰে এই পঢ়া কাৰ্যটো অধিক ক্ষিপ্ৰ বা উপযোগী কৰাৰ কিছুমান উপায় থাকে সেই উপায়সমূহ যেতিয়া পঢ়া যায় সেই সময়ত গ্ৰহণ কৰা হয় তাৰ কেইটামান স্তৰৰ বিষয়ে আজি আমি আলোচনা কৰিব ওলাইছোঁ প্ৰথমতে হৈছে প্ৰাকদৰ্শন কৰা অৰ্থাৎ বিষয়টো পঢ়াৰ আগতে শিৰোনামা বিষয়টোৰ অন্তৰ্গত শাখাসমূহৰ শিৰোনামা আৰু সংলগ্ন ফটো আদি চাই বিষয়টো সম্পৰ্কে ধাৰণা কৰিব লাগে সাধাৰণতে পঢ়া কাৰ্যত আমি দেখিবলৈ পাওঁ যে কিবা এটা নিৰ্দিষ্ট বিষয়ৰ ওপৰত পঢ়িবলৈ দিয়া হয় যেতিয়া বিষয় এটা পঢ়িবলৈ দিয়া হয় তেতিয়া বিষয়টোৰ এটা শিৰোনামা থাকে সেই শিৰোনামাটো চালে যিজন ব্যক্তিয়ে পঢ়ে একেবাৰে প্ৰাথমিক স্তৰৰ ছাত্ৰ ছাত্ৰীক বাদ দি বাকী মাধ্যমিক হওক উচ্চ মাধ্যমিক বা কলেজ মহাবিদ্যালয় বা যিকোনো ধৰণৰ ব্যক্তি যে পঢ়িব তেওঁ কি কৰে তাৰ যদি শিৰোনামা থাকে প্ৰথমতে সেই শিৰোনামাটো চাই লয় আৰু যেতিয়া সেই শিৰোনামাটো দেখা যায় তাৰ লগত গম পোৱা যায় যে সেই বিষয়টোত কি থাকিব পাৰে অলপ হ'লেও এটা অনুমান কৰিব পাৰি আৰু লগতে পঢ়াৰ আগতে অন্তত কিছু সময় তাৰ সেই বিষয়টোৰ অন্তৰ্গত যিবোৰ আন আন শাখা উপশাখা আছে তাৰ শিৰোনামাবোৰ বা লগতে সেই বিষয়টো সম্পৰ্কে তাক বিশ্লেষণ কৰিবলৈ যিবোৰ ফটো থাকে সেই ফটোবোৰ যদি চাই অলপ হ'লেও এটা আভাস পাব পাৰে
বিষয়টোত কি আছে সেই সম্পৰ্কে অলপ জানিব পাৰে আৰু ই পঠন কাৰ্য অধিক হুনকালে আগুৱাই নিয়াত সহায় কৰে দ্বিতীয়তে আমি পাওঁ অনুমান কৰা শিৰোনামাৰ আধাৰত বিষয়টো সম্পৰ্কে আৰু সম্ভাব্য শব্দভাণ্ডাৰ সম্পৰ্কে পূৰ্ব জ্ঞানৰ প্ৰয়োগ কৰিব লাগে যিটো বিষয়ৰ যিটো শিৰোনামা দিয়া যায় সেই শিৰোনামাটোত থকা শব্দবিলাকে যদি সেই ছাত্ৰ ছাত্ৰীৰ মাতৃভাষাৰ ওপৰত দিয়া বিষয় হয় আৰু তেওঁ মাতৃভাষাটো জানে তেনেহ'লে বিষয়ৰ শিৰোনামাৰ শব্দকেইটা যিকেইটা কথা লিখা থাকিব সেইটো সম্পৰ্কে জ্ঞান আগতেই থাকে আৰু সেই জ্ঞানৰ ভিত্তিত তেওঁ এটা অনুমান কৰি ল'ব পাৰে যে সেই বিষয়টোত কি কি হ'ব পাৰে ধৰি লোৱা হওক যদি দিয়া যায় যে দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱ যদি কিবা এটা পাঠ্য বিষয়ৰ শিৰোনামাটো তেনেকুৱা ধৰণৰ হয় দৈনন্দিন জীৱনত বিজ্ঞানৰ প্ৰভাৱ তেনেহ'লে সেই ছাত্ৰ বা ছাত্ৰীগৰাকী পঢ়াৰ আগতে শিৰোনামাটো চাই এটা অনুমান কৰিব পাৰে যে বিষয়টো কিহৰ ওপৰত হ'ব পাৰে আৰু সাধাৰণতে দেখা যায় এনেকুৱা বিষয়বোৰ একেবাৰে প্ৰাথমিক স্তৰত দিয়া নহয় যেতিয়া ছাত্ৰ ছাত্ৰীয়ে ক্লাছ 9-10 পাব পাৰে বা SF8 পায় তেতিয়া তেনেকুৱা ধৰণৰ বিষয়সমূহ পঢ়িবলৈ দিয়া হয় আৰু তেতিয়া ইতিমধ্যে তেওঁ জানি লয় যে বিজ্ঞান মানে কি জীৱনৰ অৰ্থ এটা নাজানিলেও এটা অনুমান কৰিব পাৰে প্ৰভাৱ মানে জানে আৰু দৈনন্দিনৰ অৰ্থও জানে গতিকে সেই শিৰোনামাটোৱে তেওঁক ইতিমধ্যে এটা ধাৰণা আনি দিয়ে যে সেই বিষয়টোত কিবা এটা বিজ্ঞানসন্মত বা বিজ্ঞানৰ লগত সম্পৰ্কিত কথা এটা আছে গতিকে এই দ্বিতীয় স্তৰটোত আমি পাওঁ যে অনুমান কৰি শিৰোনামাটো চাই নিজৰ আগৰ জ্ঞানৰ ভিত্তিত তাত কি হ'ব পাৰে বা তাত কেনেকুৱা ধৰণৰ শব্দ থাকিব পাৰে সেই সম্পৰ্কে এটা কথা বুজি বা ভাবি চিন্তি উলিয়াব পাৰি তাৰপিছত পাওঁ মূলভাগ চোৱা আৰু সূক্ষ্মৰূপে পৰীক্ষা কৰা মূল বিষয় সম্পৰ্কে ধাৰণা কৰিবলৈ পাঠ্যগঠন জানিবলৈ অনুমানসমূহ নিশ্চিত কৰিবলৈ আৰু নজনাটো জানিবলৈ পাঠ্য সম্পৰ্কে এক ক্ষিপ্ৰ জৰীপ কৰা এইটো স্তৰত সাধাৰণতে আমি দেখোঁ যে যিটো বিষয় আছে সেই বিষয়টোৰ তাৰ ভিতৰত কি আছে সেইটো ধাৰণা কৰিবৰ কাৰণে বিষয়টো ইতিমধ্যে পোৱা যায় আৰু তাৰপিছত সেই পাঠ্যৰ গঠন সম্পৰ্কীয় কথাবোৰ যেতিয়া বিষয়টো এবাৰ এনেই পঢ়া যায় তেতিয়া এবাৰ ওপৰে ওপৰে চোৱা যায় তাৰ গঠন সম্পৰ্কে জনা যায় বাক্য গাঁথনিসমূহ কেনেকুৱা ধৰণৰ হ'ব পাৰে এইটো সৰল বাক্যত প্ৰকাশিত হৈছে নে দুটাতকৈ বেছি বাক্য লোৱা হৈছে যাক জটিল বা মিশ্ৰ বাক্য হ'ব পাৰে বা কেনেধৰণৰ শব্দ প্ৰয়োগ কৰিছে তেনেকৈ কিছুমান কথা আগতীয়াকৈ গম পোৱা যায় তাৰপিছত আমি পাইছোঁ বিষয়ৰ পৰা অনুমান কৰা ইয়াত সাধাৰণতে কোনো বিষয় পঢ়োঁতে বিষয়টো সম্পৰ্কে পূৰ্বজ্ঞানৰ প্ৰয়োগ কৰা হয় আৰু অচিনাকি শব্দসমূহৰ অৰ্থ উলিয়াবলৈ পূৰ্বজ্ঞানক সমল হিচাপে ল'ব পাৰি যদি কিবা এটা বিষয় সেই পঢ়ুৱৈজনৰ খুব বেছি পৰিচিত নহয় তাৰ ভিতৰত যিবোৰ শব্দ প্ৰয়োগ কৰা হয় সেইবোৰৰ কিছুমান শব্দৰ আগতে শুনা নাই বা তাৰ অৰ্থও নাজানে তথাপিও বিষয়ৰ লগত এটা সংগতি ৰাখি যেতিয়া পঢ়া যায় তেতিয়া আগতে পোৱা জ্ঞানৰ ভিত্তিত অলপ হ'লেও সেই সম্পৰ্কে অনুমান কৰিব পাৰি আৰু যেতিয়া অনুমান কৰা হয় তেতিয়া সেই বিষয়টো সুন্দৰভাৱে পঢ়িব পাৰি আৰু সেই শব্দবোৰ কঠিন হ'লেও অচিনাকি হ'লেও তাত খোকোজা নলগাকৈ পঢ়ি শেষ কৰিব পাৰে কাৰণ আমি জানো যে যেতিয়া উচ্চাৰণ বা শব্দৰ জোটনি অথবা শব্দ প্ৰয়োগৰ অলপ হ'লেও জ্ঞান ছাত্ৰ ছাত্ৰীৰ মনত থাকে তেতিয়া নতুন শব্দ এটাও সুন্দৰভাৱে তেওঁলোকে তাক পঢ়িব পাৰে কেতিয়াবা হয়তো ভুল হ'ব পাৰে কিন্তু তথাপিও অন্ততঃ সেই বাক্যটোত এটা বাক্যত যদি 10টা শব্দ থাকে এটা শব্দ যদি নতুন হয় তথাপিও বাক্যটোৰ পৰা কিবা এটা অনুমান অৰ্থ এটা অনুমান কৰি উলিয়াব পাৰি আৰু এইকেইটা এই 4টা স্তৰে পঠন কাৰ্যক অধিক ক্ষিপ্ৰ কৰি তোলে আৰু লগতে তাক উপকাৰী কৰি তোলে ছাত্ৰ ছাত্ৰীৰ কাৰণেও উপযোগী কৰি তোলে আৰু যিজনে শুনে তেওঁৰ ক্ষেত্ৰতো বহু পৰিমাণে শুনোতে
বাত্তাক অর্থ উলিয়াওতে সহায় করে। ইয়ার পিছত আমি আলোচনা করব ওলাইছো পঢ়ার দুটা ধারণার উপর, সেই দুটা হৈছে নীরব পঠন আর সরব পঠন। নীরব পঠনত মৌনভাবে ছাত্র ছাত্রীয়ে বিষয় এটা অধ্যয়ন করে বা পড়ে, ইয়াত কোনো বাগিন্দ্রিয়র সহায় লওয়া নহয়। বাগিন্দ্রিয় হৈছে কিছুমান ইন্দ্রিয়, আমার মুখৰ ভিতৰত থকা কিছুমান অংশ যিয়ে বস্তু এটা পঢ়োতে সহায় করে। শব্দ উচ্চারণ করতে আমি সকলে জানো ওঠ, জিভা অথবা তালু, সেইবোৰে সহায় করে। উশাহ নিশাহৰ লগত শব্দ উচ্চারণের সম্পর্ক থাকে আৰু সাধারণতে দেখা যায় যে নীরব পঠনত এই অংশসমূহে সহায় নকৰে। আসলতে এই অংশসমূহৰ সহায় লবলগীয়া নহয়, কারণ নীরব পঠন মনে মনে করা যায়। কিন্তু নীরব পঠনে মনোযোগ বঢ়াত সহায় করে। যেতিয়া ছাত্র ছাত্রী মনে মনে কিবা এটা বিষয় পড়ে, তাক অধ্যয়ন করে, তেতিয়া সেই বিষয়টো খুব মনোযোগেরে পড়িব পারে। তাত আনৰ বাধা বা অন্য মনস্কতা তাত নাথাকে আৰু ফলত এই বস্তুখিনি পঢ়াৰ পিছত সুন্দৰভাৱে যিমান দূৰ পাৰি তাৰ অৰ্থটো বুজি লবলৈ চেষ্টা কৰে। আৰু নীৰৱ পঠনে মনসংযোগ ঘটায়, কাৰণ ইয়াত উচ্চাৰণৰ কোনো কথা নাথাকে আৰু যেতিয়া উচ্চাৰণৰ কথা নাথাকে তেতিয়া ছাত্ৰ ছাত্ৰীসকল সচেতন নহয়, তেওঁলোকে মাত্র বিষয়বস্তুটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰে আৰু তেনেদৰে তেওঁলোকে তাৰ অৰ্থ উলিয়াবলৈ সক্ষম হয়। আৰু সেইকাৰণে ই বিষয়টো বুজাত সহায় কৰে, কাৰণ বিষয়টো নুবুজিলে, তাৰ অৰ্থ উলিয়াব নোৱাৰিলে মানুহৰ বোধন ক্ষমতাৰ ওপৰত এটা চাপ পৰে। মানুহজনে বা ছাত্ৰ ছাত্ৰী যদি নুবুজে কোনো পাঠ্য বিষয়, তেনেহলে তেওঁ লিখিব নোৱাৰিব, তাৰ অৰ্থটো যদি উলিয়াব নোৱাৰে তাক প্ৰয়োগ কৰিব নোৱাৰিব। কিন্তু নীৰৱ পঠনে এইখিনি কৰাত সহায় কৰে আৰু লগতে বিষয়টোক মানসিক ৰূপত গঢ় দিয়ে। ই মানসিক ৰূপ এটা লৈ আনে, যেতিয়া পঢ়ি থকা যায় তেতিয়া মানুহে মনৰ জগতত কল্পনাৰে সেই বিষয়টো কি হ'ব পাৰে সেইটো সম্পৰ্কে কিছু কথা নিজৰ মনৰ মাজত ধাৰণা কৰি লয় আৰু সেইটোত নীৰৱ পঠনে সহায় কৰে। ইয়াৰ বিপৰীতে আমি পাওঁ সৰব পঠন, য'ত বাগিন্দ্ৰিয় তথা ওঠ আৰু জিভাৰ সঞ্চালন হয়। ওঠ, জিভা, কোমল তালু বা ডিঙিৰ বিভিন্ন অংশ সহায় অবিহনে সৰব পঠন সম্ভৱ নহয়। ই উচ্চাৰণৰ লগত জড়িত, শব্দ এটাৰ কি কি ধ্বনি আছে, কোনটো ধ্বনি কেনেকৈ উচ্চাৰণ কৰিব লাগে, সেই সকলোবোৰ কথা সৰব পঠনৰ যোগেদি পোৱা যায়। ইয়াক ডাঙৰকৈ পঢ়া যায় যাতে পঢ়ুৱৈৰ মাতটো শুনি শ্ৰোতাসকলে গম পায় কি আছে, ছাত্ৰ ছাত্ৰীৰ কথাখিনি শুনি শিক্ষকজনে গম পায় পাঠটোত কি আছে, অথবা ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে ভালদৰে পঢ়িব পাৰিছে নে নাই। ই মগজুৰ বিভিন্ন অংশক সক্ৰিয় কৰে, কাৰণ মগজুৰ আমি ইতিমধ্যে পাইছোঁ যে কেৱল মনে মনে পঢ়ি গ'লে মাত্ৰ চকুৰে চোৱা যায় আৰু বস্তুটো অৰ্থ উলিয়াব খোজা যায়। কিন্তু ইয়াত গোটেইকেইটা স্তৰ থাকে, তাত আমি পাওঁ কেনেকৈ চকুৰে চাব পাৰি, কেনেদৰে চকুৰে চোৱাৰ পিছত সেই বস্তুটো তাৰ সেই ধ্বনিটো লগে লগে উচ্চাৰণৰ প্ৰক্ৰিয়াৰ মাজেৰে সি সুন্দৰভাৱে উচ্চাৰণ কৰিব লাগিব, ক'ত বিৰাম চিহ্ন আছে, ক'ত তাত ঊৰ্ধকমা থাকিব, ক'ত ৰ'ব লাগিব, তাৰ পিছৰ বাক্য ক'ত আৰম্ভ কৰিব লাগিব, সেই সকলোখিনি মগজুৱে লগে লগে গ্ৰহণ কৰি উৎপাদনো কৰিব লাগে আৰু তেতিয়াহে এই সৰব পঠনটো কাৰ্যকৰী হয়। সেইকাৰণে ইয়াত মগজুৰ ভূমিকা গুৰুত্বপূৰ্ণ। ইয়াত ভুলসমূহ ততালিকে আঙুলিয়াই দি শুদ্ধটো গ্ৰহণ কৰাত সহায় কৰে। জ্যেষ্ঠজনেই হওক, শিক্ষকেই হওক, পিতৃ মাতৃয়ে হওক, যদি উচ্চাৰণত কিবা ভুল হয়, পঠন শৈলী কিবা ভুল হয়, তেনেহ'লে এইটো আঙুলিয়াই দি তাক শুদ্ধ কৰি লোৱাত সহায় কৰে, যিটো নীৰৱ পঠনত সম্ভৱ নহ'বও পাৰে। আৰু পঠনৰ প্ৰাথমিক কৌশলসমূহ গঢ়ি তোলে। পঠনৰ প্ৰাথমিক কৌশল আমি পাইছোঁ যিবোৰ কথন পঠন শৈলী অথবা উচ্চাৰণৰ ক্ষমতা, দক্ষতা, সেইসমূহ ই গঢ়ি তোলাত সহায় কৰে। নীৰৱ পঠনৰ কেতবোৰ উপযোগিতা আছে, সেইসমূহ হ'ল ই গভীৰ অন্তৰ্দৃষ্টি গঢ়ি তোলে, অৰ্থাৎ মনে মনে পঢ়িলে ই বুজাত সহায় হয়, মানুহৰ যিটো মনৰ ভাৱ সেইটো সি
গঢ়ি তোলে ই অধিক উপকারী অধিক উপকারী এই ক্ষেত্রত কারণ জি যেতিয়া অন্তর্দৃষ্টি গঢ়ি উঠিব মনৰ ভাবেৰে গম পোৱা যাব তেতিয়া হি ব্যক্তিজনক বস্তুটো বুজাত সহায় কৰে আৰু তা প্ৰয়োগত সহায় কৰে অন্যমনস্কতা আঁতৰায় যেতিয়া মনে মনে পঢ়া যায় তেতিয়া বাহিৰৰ হাই হুৰুমি সেইবোৰে মানুহ এজনক বা ছাত্ৰ-ছাত্ৰীক কোনো ধৰণে প্ৰভাৱিত কৰিব নোৱাৰে কিন্তু হৰপঠনত কেতিয়াবা বাহিৰৰ কাৰকে তাত বাধা দিব পাৰে ই বোধ শক্তি বঢ়ায় অৰ্থাৎ মানুহৰ যেটো বুজাৰ ক্ষমতা সেইটো বঢ়ায় শব্দকোষ বৃদ্ধিত সহায় কৰে মানুহৰ শব্দভাণ্ডাৰ বৃদ্ধিত দুইটা পঠন কাৰ্য সহায় কৰে হৰপ পঠন হওক নীৰৱ পঠন হওক কাৰণ যেতিয়া বিষয় এটা পঢ়া যায় তেতিয়া নতুন নতুন শব্দ কিছুমান শিকা যায় আৰু নতুন নতুন শব্দই মানুহৰ সেই শব্দৰ যেটো ভাণ্ডাৰ থাকে যিখিনি এটা সীমা থাকে সেই সীমাটো ভাঙি কিছুমান বেলেগ শব্দ গ্ৰহণ কৰাত সহায় কৰে ই লিখন ক্ষমতাৰ বিকাশ সাধন কৰে পঠন কাৰ্যই দুইবিধ পঠনেই মানুহৰ লিখন ক্ষমতাৰ বিকাশত সহায় কৰে এই ক্ষেত্ৰত নীৰৱ পঠনৰ কথাও ক'ব পাৰি কাৰণ যেতিয়া বিষয় এটা পঢ়া যায় নতুন শব্দ শিকা যায় বাক্যৰ প্ৰয়োগ শিকা যায় তেতিয়া সি স্বাভাৱিকভাৱে মানুহক লিখনৰ প্ৰতি আগ্ৰহী কৰি তোলে আৰু যেতিয়া মানুহ লিখনৰ প্ৰতি আগ্ৰহী হৈ যায় তেতিয়া মানুহজনে বা ছাত্ৰ-ছাত্ৰীয়ে তাক প্ৰথমতে হয়তো ভুল হ'ব পাৰে কিন্তু তাৰপিছত সেই পঢ়া বস্তুখিনি জুকিয়াই লৈ তাৰ ওপৰতেই লিখা নিজৰ দৃষ্টি প্ৰয়োগ কৰি লিখিবলৈ চেষ্টা কৰে আৰু তাৰপিছত লাহে লাহে তেওঁ লিখিবলৈ পৰা হৈ যায় সেই ক্ষেত্ৰত তেওঁ নিপুণ হয় সেইকাৰণে এই পঠনে লিখন ক্ষমতাৰ বিকাশ কৰে নিজৰ ইচ্ছা অনুযায়ী বিষয় নিৰ্ধাৰণ কৰাত সহায়ক হয় সাধাৰণতে দেখা যায় নীৰৱ পঠনত যিকোনো বিষয় নিজৰ ইচ্ছা অনুসৰি ছাত্ৰ ছাত্ৰী হওক বেলেগ ব্যক্তি হওক পঢ়িব পাৰে কাৰণ নীৰৱ পঠনত ই কোনো এটা বিষয় সুন্দৰভাৱে নিজৰ পচন্দ অনুসৰি নিৰ্বাচন কৰাৰ ক্ষমতা পায় আৰু যদি কিবা কাৰণত ভাল নালাগে আধাতে বন্ধ কৰি বেলেগ এটা বিষয় নিৰ্বাচন কৰিব পাৰে আৰু সেই অনুসৰি নিজৰ পচন্দ ৰুচি অভিৰুচি অনুসৰি বা বেলেগ খা খবৰৰ কাৰণে বা বাতৰাৰ কাৰণে হ'লেও তেওঁ পঢ়িব পাৰে আৰু সেইকাৰণে এই ক্ষেত্ৰত সাধাৰণতে সম্প্ৰসাৰিত বা বিস্তৃত যিটো পঠন থাকে যিটো পাঠ্যপুথিৰ লগত জড়িত নহয় ইংৰাজীত যাক এক্সটেনচিভ ৰিডিং বুলি কোৱা হয় সেইটো এই নীৰৱ পঠনৰ ক্ষেত্ৰত বেছিকৈ প্ৰয়োগ কৰা হয় নীৰৱ পঠনে পঢ়ুৱৈৰ আত্মবিশ্বাস জগাই তোলে কাৰণ আত্মবিশ্বাস অবিহনে মানুহে সৃষ্টিশীল কাম কৰিব নোৱাৰে মানুহে জনা উচিত বা ছাত্ৰ ছাত্ৰীয়ে জনা উচিত যে কেৱল নিজৰ শব্দখিনি বা নিজৰ ভাষাটোৰ সেই সীমাবদ্ধতাখিনিৰ মাজতে থাকিব নালাগে নিজে জনা কথাখিনিকে খামুচি ধৰি থাকিব নালাগে নিজৰ জ্ঞানৰ পৃথিৱীখনৰ বিকাশ কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলেই হওক বা আন ব্যক্তিয়েই হওক বেলেগ বেলেগ বিষয় অধ্যয়ন কৰিব লাগে আৰু যেতিয়া বিভিন্ন বিষয় অধ্যয়ন কৰা হয় যেতিয়া সেই বিষয়বোৰ বুজা হয় তেতিয়া সি পঢ়ুৱৈৰ মাজত আত্মবিশ্বাস জগাই তোলে ই পঢ়াৰ আগ্ৰহ বৃদ্ধি কৰে আৰু পঢ়াৰ সময়ৰ পৰিমাণ বৃদ্ধি কৰে পঢ়াৰ আগ্ৰহ বৃদ্ধি কৰে কাৰণ নিজৰ পচন্দ অনুযায়ী যেতিয়া বিষয় এটা নিৰ্বাচন কৰিবলৈ মানুহজনক এটা ক্ষমতা দিয়া হয় ছাত্ৰ ছাত্ৰীক সেইখিনি স্বাধীনতা দিয়া হয় তেতিয়া সেই ছাত্ৰ ছাত্ৰীয়ে হওক বা বেলেগ পঢ়ুৱৈৰ হওক সেই কথাটোৱে তেওঁৰ মনত এটা আগ্ৰহ বৃদ্ধি কৰে পঢ়িবলৈ আৰু ফলস্বৰূপে তেওঁ এজন ভাল পঢ়ুৱৈ হয় যি তেওঁৰ শব্দকোষ গঢ়াত সহায় কৰে আৰু লগে লগে পঢ়াৰ সময়ৰ পৰিমাণো বৃদ্ধি পায় ইয়াৰ বিপৰীতে হৰপ পঠনত পঠনীয় বিষয়টো জীৱন্ত হৈ পৰে কাৰণ ই উচ্চাৰণেৰে যেতিয়া পঢ়া যায় তেতিয়া আন ব্যক্তিসকলে শুনে আৰু সেই পঠন কাৰ্যত ভাগ ল'ব পাৰে সেইকাৰণে ই পঠন বিষয়টোক জীৱন্ত কৰি তোলে বিবেচনাক সঠিক দিশে পৰিচালিত কৰাত সহায় কৰে কোনটো শব্দ ভুল কোনটো শব্দ শুদ্ধ কেনেকৈ বাক্য এটা প্ৰকাশ কৰিলে বা ক'লে সেইটো শুদ্ধ হ'ব কোনটো শব্দ যুক্তাক্ষৰত বেছি প্ৰয়োজন হয় সেই সকলোবোৰ বিবেচনা কৰাৰ শক্তি সৰব পঠনত থাকে কাৰণ কেতিয়াবা সেইটো যদি ভুল হয় আঙুলিয়াই দিবলৈ শিক্ষক বা জ্যেষ্ঠজন থাকে ইয়াত একাধিক পঢ়ুৱৈ অংশগ্ৰহণ কৰিব পাৰে কাৰণ তাত বাকীসকলেও এজনৰ পিছত আনজন এনেধৰণে একেটা বিষয় পঢ়ি যাব পাৰে
জি তেলকৰ মাজত এটা মিলাপ্ৰীতি ভাব আনিব পাৰে বা একেলগে অংশ গ্ৰহণ কৰাত সহায় কৰে ই বাকপটুতা বৃদ্ধি কৰে অৰ্থাৎ কেনেকে কথা কব লাগে পঢ়িব লাগে হেতু বৃদ্ধি কৰে তাৰ শৈলীটোৰ বিষয়ে বিকাশ সাধন কৰে শুদ্ধ উচ্চাৰণ কথন ভংগী প্ৰকাশত সহায় কৰে উচ্চাৰণ শুদ্ধ হয় আৰু লগতে যদি কিবা কাৰণত কথা কোৱাৰ বা পঢ়াৰ ভংগীটো বেয়া হয় হেতু আনজনে আঙুলিয়াই দিব পাৰে ই শব্দ ভাণ্ডাৰ প্ৰহাৰ ঘটায় কাৰণ নতুন নতুন শব্দ এই পঠনৰ মাজেদিও মানুহে আহৰণ কৰিব পাৰে নিৰৱ পঠন আৰু হৰপ পঠনৰ মাজত কিছুমান পাৰ্থক্য দেখা যায় সেই পাৰ্থক্যসমূহ আচলতে তাৰ পঢ়াৰ ধৰণ ভিত্তিক পাৰ্থক্য হৰপ পঠন আৰু নিৰৱ পঠন দুইটাৰ মূল ভিত্তি হৈছে পঢ়া কাৰ্য আৰু সেই পঢ়া কাৰ্যৰ যিটো পদ্ধতি তাৰ মাজত পাৰ্থক্য দেখা যায় হৰপ পঠনত আমি ইতিমধ্যে দেখিছোঁ যে বাগিন্দ্ৰিয়ৰ প্ৰয়োজনীয়তা অধিক আৰু কাৰণ তাত ওঠ জিভা বা আন অংগসমূহে সহায় কৰে শব্দ এটা উচ্চাৰণত কিন্তু নিৰৱ পঠনত বাগিন্দ্ৰিয় অৰ্থাৎ ওঠ জিভা আদিৰ কোনো ভূমিকা নাথাকে ই মনে মনে পঢ়া কাৰ্য নিজে গভীৰভাৱে পঢ়ি অনুশীলন কৰা কাৰ্য গতিকে উচ্চাৰণ প্ৰক্ৰিয়াৰ ক্ষেত্ৰত দুয়োটাৰ মাজত পাৰ্থক্য দেখা যায় দ্বিতীয়তে আমি দেখোঁ যে সৰব পঠনত ছাত্ৰ ছাত্ৰীৰ উচ্চাৰণ ভুল হ'লে সেয়া লগে লগে দেখা যায় আনহাতে নীৰৱ পঠনত যিহেতু উচ্চাৰণৰ কোনো প্ৰয়োজন নহয় গতিকে উচ্চাৰণত ভুল হ'লেও সেয়া জনা নাযায় উচ্চাৰণ হৈছে পঠনৰ যিটো শৈলী বা দক্ষতা তাৰ মূল বিষয় আৰু বিশেষকৈ ই সৰব পঠনত বেছিকৈ সহায় কৰে যেতিয়া বস্তু এটা ভালদৰে উচ্চাৰণ কৰিব পৰা যায় সি বাকপটুতালৈ আনে পঠনশৈলীত সি সহায় কৰিব পাৰে আৰু সেইকাৰণে যেতিয়া মুখেৰে কিবা এটা বিষয় পঢ়া হয় তেতিয়া তাত যেতিয়া মৌখিক এটা ৰূপ থাকে তেতিয়া ভুল হ'লেও লগে লগে আঙুলিয়াই দিব পাৰে কিন্তু তাৰ বিপৰীতে যিটো মনে মনে পঢ়া কাৰ্য নিৰৱ পঠনত আমি দেখোঁ যে ভুল হ'লেও আঙুলিয়াই দিবলৈ সাধাৰণতে কোনো নাথাকে আৰু কেতিয়াবা সেই ভুলৰ মাজেৰে পঢ়ুৱৈ এজনে পঢ়ি গৈ থাকে অৰ্থটো হয়তো তেওঁ জানিব পাৰে কিন্তু পঢ়াৰ যিটো আচল দক্ষতা সেইটো দেখা পোৱা নাযায় আৰু সেইকাৰণে নীৰৱ পঠনত উচ্চাৰণত ভুল হ'লেও জনা নাযায় সৰব পঠনে পঠন দক্ষতা বাকপটুতা বঢ়ায় আনহাতে নীৰৱ পঠনত বাকপটুতা পঠনশৈলী আদি উন্নত কৰাৰ কোনো অৱকাশ নাথাকে পঠন দক্ষতা এনে এটা পদ্ধতি বা আহিলা যি পঢ়ুৱৈক বিভিন্ন স্তৰত সহায় কৰিব পাৰে পঠন দক্ষতা নাথাকিলে লিখনৰো দক্ষতা নাথাকে বাকপটুতা অবিহনে দেখা যায় যে ছাত্ৰ ছাত্ৰী হওক বা আন ব্যক্তিয়ে হওক বিভিন্ন পৰিৱেশত নিজৰ মনোভাৱ আদান প্ৰদান কৰাত কিছুমান অসুবিধাৰ সন্মুখীন হয় সেইকাৰণে সৰব পঠনত যিটো পঠন দক্ষতা বা বাকস্বাচ্ছন্দ্য কেনেদৰে পঢ়িব লাগে খোকোজা লাগিলে কেনেকৈ আঁতৰাব লাগে সেই গোটেইসমূহ কথা সৰব পঠনতহে বেছিকৈ ফুটি উঠে ইয়াত গম পোৱা যায় কেনেদৰে উচ্চাৰণ ভুল হ'লে তাক শুদ্ধ কৰিব পাৰি যদি ক'ৰবাত ৰ'ব লাগে দাৰি কমা সেইবোৰত য'ত যতিচিহ্ন আছে তাত কিমান সময় ৰ'ব লাগে যদি কাৰোবাৰ মাজত কথোপকথন আছে তাত কেনেদৰে আগবাঢ়িব লাগে এই সকলোবোৰ কথা ইয়াত দেখা পোৱা যায় কিন্তু নীৰৱ পঠনত বাকপটুতা পঠনশৈলী আদি উন্নত কৰাৰ কোনো অৱকাশ নাথাকে কাৰণ ইয়াত পঢ়ুৱৈজনে মনে মনে পঢ়ি যায় প্ৰাথমিক শ্ৰেণীত সৰব পঠনৰ উপযোগিতা বেছি আৰু ই শিক্ষকসকলক ছাত্ৰ ছাত্ৰীৰ উচ্চাৰণ সম্পৰ্কে অধিক সজাগ কৰি তোলে আনহাতে নীৰৱ পঠন প্ৰাথমিক শ্ৰেণীৰ ছাত্ৰসকলৰ কাৰণে উপযোগী নহয় কাৰণ উচ্চাৰণ লক্ষ্য কৰাৰ কোনো সুযোগ শিক্ষকসকলে ইয়াত নাপায় প্ৰাথমিক স্তৰটোৱেই হৈছে ছাত্ৰ ছাত্ৰীৰ কাৰণে ভাষা আহৰণৰ ক্ষেত্ৰত অৰ্থাৎ মাতৃভাষা আহৰণৰ ক্ষেত্ৰত বা যিকোনো ধৰণৰ ভাষা আহৰণৰ ক্ষেত্ৰত সি আটাইতকৈ উত্তম স্তৰ বিকাশৰ কাৰণে সৰ্বোৎকৃষ্ট স্তৰ যদি প্ৰাথমিক স্তৰত ভুল হয় তেনেহ'লে ভৱিষ্যতে যিমানেই বয়স বাঢ়ি যায় সেই ভুলটো শুধৰোৱাত কষ্ট হয়
গতিকে প্ৰাথমিক শ্ৰেণীত এই হৰফ পঠনৰ উপযোগিতাটো আটাইতকৈ বেছি কাৰণ তাত যিটো পাঠ্যবিষয় সাধাৰণতে সেই পাঠ্যবিষয় কোনো জটিল বিষয়ৰ ওপৰত নাথাকে তাৰ মূল উদ্দেশ্য হয় উচ্চাৰণ পঠন শৈলী আৰু বাক্য গঠন গতিকে সেই উদ্দেশ্য আগত ৰাখি যেতিয়া পাঠ্যবিষয় প্ৰস্তুত কৰা হয় তেতিয়া তাত হৰফ পঠনৰ প্ৰয়োজনীয়তা যথেষ্ট বেছি সহজ সহজ শব্দৰে কিছুমান পাঠ্যবিষয় প্ৰস্তুত কৰা হয় আৰু শিক্ষকসকলে সেই উচ্চাৰণ কেনেকৈ কৰে সেইটো আঙুলিয়াই দিব পাৰে সেইকাৰণে প্ৰাথমিক স্তৰৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে হৰফ পঠন খুবেই প্ৰয়োজনীয় কিন্তু নীৰৱ পঠন প্ৰাথমিক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে উপযোগী নহয় কাৰণ প্ৰাথমিক স্তৰত যদি ভুল হৈ যায় আৰু যদি নীৰৱ পঠন কৰা হয় তেনেহ'লে সেই ভুল শুধৰোৱাৰ কোনো সুযোগ পোৱা নাযায় হৰফ পঠনক প্ৰথমে উচ্চাৰণৰ ওপৰত অধিক গুৰুত্ব দিয়া হয় তাৰপিছত শব্দসমূহৰ চিনাক্তকৰণ কৰা হয় আৰু তাৰপিছতহে ধাৰণাটো মনলৈ আহে আনহাতে নীৰৱ পঠনত লগে লগেই ধাৰণাটো মনলৈ আহে হৰফ পঠন এক জটিল পদ্ধতি কাৰণ ইয়াত কেৱল পঢ়ি গ'লেই নহয় প্ৰথমতে উচ্চাৰণ সম্পৰ্কে যিহেতু সজাগ হোৱা যায় গতিকে ধ্বনি সম্পৰ্কে জ্ঞানটো লগে লগে মানুহৰ মনলৈ আহে ছাত্ৰ ছাত্ৰীও তাৰ ব্যতিক্ৰম নহয় আৰু যেতিয়া ধ্বনি সম্পৰ্কে সজাগ হোৱা যায় তাৰপিছতহে শব্দটোৰ জোটনি মনলৈ আহে আৰু তাত ৰোৱা যায় আৰু সেইকাৰণে ইয়াত প্ৰথমতে ধ্বনি বা উচ্চাৰণ তাৰপিছত শব্দসমূহৰ চিনাক্তকৰণ আৰু একেবাৰে শেষত ধাৰণাটো মনলৈ আহে কিন্তু নীৰৱ পঠনত ধাৰণাটো লগে লগে মনলৈ আহে কাৰণ তেনেকুৱা ধৰণৰ বিভিন্ন স্তৰৰ মাজেৰে সাধাৰণতে যোৱা নাযায় মাত্ৰ আখৰকেইটা বুজি পালেই তাত পঠন কাৰ্য হৈ যায় আৰু সেই বুজি পোৱা আখৰেই মনৰ মাজত এটা সঁহাৰি জন্মাই মগজুত এটা প্ৰতিক্ৰিয়া সৃষ্টি কৰে আৰু তাৰ অৰ্থটো মনলৈ লৈ আনে সেইকাৰণে কোৱা হয় হৰফ পঠন নীৰৱ পঠনতকৈ জটিল প্ৰক্ৰিয়া আৰু এই জটিল প্ৰক্ৰিয়াটো তেতিয়াহে জটিল যদি ছাত্ৰ ছাত্ৰীৰ মনত তাৰ সেই সম্পৰ্কে এটা জ্ঞান দিয়া হয় যে এইটো জটিল কিন্তু সাধাৰণতে দেখা যায় ছাত্ৰ ছাত্ৰীসকলে বা নতুনকৈ ভাষা শিকা লোকসকলে হৰফ পঠনৰ যে এটা জটিল প্ৰক্ৰিয়া সেই সম্পৰ্কে অৱগত নহয় আৰু সেই সম্পৰ্কে তেওঁলোকক আচলতে শিক্ষকসকলে সচেতন কৰি দিবও নালাগে শিক্ষকসকলে নিজে বুজাটো উচিত যে এইটো এটা জটিল প্ৰক্ৰিয়া গতিকে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন স্তৰত ভুল হ'ব পাৰে আৰু সেই ভুল ত্ৰুটিসমূহ মৰমেৰে আঙুলিয়াই দিব পাৰে কিন্তু নীৰৱ পঠনত অৱশ্যে ছাত্ৰ ছাত্ৰীসকলে সেইটো কৰাৰ কোনো ধৰণৰ সুবিধা নাপায় গতিকে আমি দেখিবলৈ পালোঁ যে হৰফ পঠন আৰু নীৰৱ পঠন দুয়োটাই পঠন কাৰ্যৰ ক্ষেত্ৰত দুয়োটা খুবেই উপকাৰী দুয়োটাই পাঠ্য বিষয়বস্তুক ছাত্ৰ ছাত্ৰীৰ ওচৰ চপাই আনে আৰু দুয়োটাই এটা লিখিত ৰূপক বুজাত সহায় কৰে কিন্তু স্তৰ ভেদে হৰফ পঠন আৰু নীৰৱ পঠনক প্ৰয়োগ কৰিব লাগে প্ৰাথমিক স্তৰত যেনেকৈ হৰফ পঠন অধিক উপযোগী মাধ্যমিক স্তৰত হৰফ আৰু নীৰৱ পঠন দুয়োটাই উপযোগী আনহাতে স্নাতকোত্তৰ পৰ্যায় হওক বা প্ৰাপ্তবয়স্ক ব্যক্তি এজনৰ ক্ষেত্ৰত নীৰৱ পঠন বেছি উপযোগী হোৱা দেখা যায় গতিকে আজি আমি পঠনৰ বিভিন্ন পদ্ধতি কেনেদৰে অধিক উপযোগীভাৱে আলোচনা কৰিব পাৰি তাক প্ৰয়োগ কৰিব পাৰি আৰু হৰফ আৰু নীৰৱ পঠন এই পঠন পদ্ধতিটোৰ পাৰ্থক্য কেনেধৰণৰ হ'ব পাৰে সেই বিষয়ে ইয়াত আলোচনা কৰিলোঁ ধন্যবাদ